সঠিক জোখ মাপেৰে কম সময়ত কম বস্তুৰে বনাব পৰা বুনিয়া ৰেচিপি এটা লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব আহকচোন ভিডিঅ'টোৰ মাজত এয়া মই বুনিয়া বনাবলৈ এক কাপ বেচন লৈছোঁ আপোনালোকে ভালদৰে জোখটো চাই যাব তেতিয়া পাৰফেক্ট বুনিয়া বনাব পাৰিব বেচন কাপ মই চালনীত চালি দিম এইদৰে চালনীত চালি দিব এয়া মই বেচন কাপ চালনিত চালি দিলোঁ এইদৰে চালি ল'ব এয়া মই বেচন লোৱা পাপটোতে পানী লৈছোঁ পানী মই একাপৰ কম লৈছোঁ বেচন মই একাপ লৈছোঁ পানী মই চাৰিভাগৰ তিনিভাগ লৈছোঁ এভাগ কমকৈ লৈছোঁ ইয়াতে মই এতিয়া কম কমকৈ দি হাতেৰে মই এইদৰে এইদৰে ভালদৰে মিলাই ল'ব লাগিব এইদৰে ভালদৰে জোখটো আপোনালোকে চাই যাব এইদৰে ছয় সাত মিনিট সময় এইদৰে ফেটি ল'ব লাগিব মই ছয় মিনিট সময় এইদৰে এইদৰে মঠি ল'ব আপোনালোকে ভালদৰে লৈ দেখাই দিম আপোনালোকক কি কৰিব লাগে এটা বাতিত এইদৰে পানী ল'ব লৈ ইয়াৰে অলপ এইদৰে লৈ এইদৰে দি চাব এয়া দেখিছেনে ওপৰলৈ উঠি আহিছে এইদৰে দি চালে যদি ওপৰত উঠি আহে তেতিয়া এইখিনি হৈ গৈছে যদি তললৈ যায় আকৌ মঠিব লাগিব আপোনালোকক মই দেখাই দিছোঁ ভালদৰে এতিয়া মই একাপ বেচন লৈছিলোঁ চাৰিভাগৰ তিনিভাগ পানী লৈছোঁ অ অলপ পানী আছিলে কম কমকৈ দি এইদৰে মঠি যাব এতিয়া সেইখিনি পানীও দি দিছোঁ দি মই এয়া ভালদৰে মঠি ল'লোঁ আপোনালোকে যদি প্ৰথমবাৰো বনায় এইদৰে বুনিয়া তেতিয়া পাৰফেক্ট হ'বই এইখিনি মোৰ ৰেডি হৈ গ'ল মই ভালদৰে ৰেডি কৰি ল'লোঁ এতিয়া মই ইয়াতে এটা আৰু বাতি লৈছোঁ ইয়াত মই অলপ এইদৰে দি দিছোঁ ইয়াত অলপ কালাৰ মই ব্যৱহাৰ কৰিম আপোনালোকৰ ওচৰত থাকিলে দিব নাথাকিলে নিদিলেও কথা নাই ইয়াতে মই ৰেড কালাৰ এটোপ দি দিছোঁ এয়া দেখিছেনে এইদৰে দি এইখিনি এইদৰে মিলাই ল'ম এইদৰে এইখিনি মোৰ হৈ গ'ল আপোনালোকৰ ওচৰত থাকিলে দিব নাথাকিলে চিম্পুলকৈ এইদৰে বনালেও হৈ যাব এইখিনি মোৰ ৰেডি হৈ গ'ল এতিয়া মই ইয়াতে ইয়লো কুকালাৰ বেছি নহয় এইটো এইদৰে দি দিছোঁ দি এইখিনিও মই ভালদৰে মিলাই লওঁ দুইখিনি ৰেডি কৰি ল'লোঁ আজি মই বুনিয়াকেইটা ভাজিম এয়া জালনাখনত লৈ সকলোৰে ঘৰত থাকেই এইদৰে সেইকাৰণে জালনাখনতে দি দিম এয়া মই পেন এখনত ৰিফাইন দিছোঁ ৰিফাইনখিনি ভালদৰে গৰম কৰি ল'ব এতিয়া মই ইয়াতে হেতাখন একেবাৰে তলত নল'ব অলপ ওপৰত ল'ব লৈ বেটাৰটো এইদৰে দিম দেখিছেনে হেতাখন একে ঠাইতে ৰাখিব লৰ চৰ নকৰিব এইদৰে এইদৰে অলপ লৰাই দিম একেবাৰে মৰমৰীয়াকৈ নাভাজিব বেছি মৰমৰীয়া হ'লে চেনি পানী ভিতৰত নোসোমাব এইখিনি মোৰ হৈ গ'ল এতিয়া নমাই দিম সেইদৰে এতিয়া মই এতিয়া নমাই ল'লোঁ এতিয়া মই জালনাখন ভালদৰে চফা কৰি ল'ব এইদৰে এইদৰে ল'ব এতিয়া মই ৰেড কালাৰৰ মুটাইদৰে দি দিম একে ঠাইতে এইদৰে ৰাখিব এইখিনিও মোৰ ভজা হৈ গ'ল এতিয়া মই নমাই ল'ম এইদৰে মই ৰেড কালাৰৰ বুঢ়ীয়াখিনিও এইদৰে নমাই ল'ম এয়া দেখিছিলে এতিয়া মই আপোনালোকক এটা দেখাই দিম কিমান মচমচীয়া হৈছে এয়া দেখিছিলে এইদৰে মই গোটেইখিনি ভাজি ৰেডি কৰি ল'ম এতিয়া মই ছুগাৰ চিৰাপটো ৰেডি কৰি ল'ম এয়া মই এক কাপ বেচন লৈছিলোঁ এয়া এক কাপ চেনি চেনি মই এয়া এক কাপৰ অলপ বেছি দিম আপোনালোকে বস্তুৰ পৰিমাণখিনি ভালদৰে চাই যাব এয়া মই একাপৰ বেছি দি দিছোঁ এয়া মই পানী আধা কাপৰ অলপ বেছি দি দিছোঁ একাপৰ বেছি চেনি দিলে আধা কাপৰ বেছি অলপ অলপ বেছি দিব পানী এতিয়া মই উতলাই ল'ম আপোনালোকে ফতিটো বস্তুৰ জোখ মই কোৱা ধৰণে দি দিব এতিয়া ধুনীয়াকেইটা শাল হ'ব কম বেছি হ'লে মুনীয়াকেইটাও ভাল নহ'ব চেনি যদি আপোনালোকে কমকৈ দিয়ে চেনীৰ জোখটো ভালকৈ নিদিলে শুকান শুকান হৈ পৰিব বেছিও উতলাই থাকিব নালাগে চেনী পানীখিনি এঠা এঠা হ'লেই হৈ যাব ইয়াতে মই তিনিটা ইলাচি অলপ এইদৰে থেতেলাই দি দিছোঁ এতিয়া মই চেনী পানীখিনি চাই ল'ম এইদৰে লৈ ল'ব লৈ তাঁৰ হ'ব নালাগে এইদৰে আঠা আঠা হ'লেই হৈ যাব এয়া দেখিছেনে এইদৰে এতিয়া গেছ অফ কৰি ল'ম এয়া মই গেছ অফ কৰি ল'লোঁ এতিয়া ৰেডি কৰি থৈ দিয়া বুন্দিয়াখিনি ইয়াতে দি দিম এইদৰে ভালদৰে এইদৰে লৰাই ল'ম এতিয়া মই ইয়াতে এচামুচ ঘীৰ দি দিছোঁ ঘীৰ দিলে বুনিয়াকেইটাৰ খাবলৈও টেষ্টি হয় অপচনেল হয় আপোনালোকে যদি থাকে দিব নাথাকিলে নিদিলেও কথা নাই এইদৰে ভালদৰে মিলাই ল'ব লৈ গেছটো জ্বলাই ল' ফ্লেমত দুই মিনিট সময় ঢাকনিৰে ঢাকি থৈ দিব লাগিব এয়া মই গেছ অন কৰি ল'লোঁ ল' ফ্লেমত ঢাকনিৰে ঢাকি এইদৰে মই দুই মিনিট এইপিনে দুই মিনিট সময়ো হৈ গ'ল গেছ অফ কৰি ল'লোঁ এতিয়া এবাৰ এইদৰে লৰাই এইদৰে লৰাই ল'ম লৈ ঢাকনিৰে ঢাকি এইদৰে ঠাণ্ডা হোৱালৈ থৈ দিম ঠাণ্ডা হ'লে মই আপোনালোকক দেখাই আছোঁ মই সম্পূৰ্ণ ঠাণ্ডা কৰি ল'লোঁ এয়া দেখিছেনে চেনী পানী কিমান ধুনীয়াকৈ বুনিয়াৰ ভিতৰত সোমাই গৈছে আপোনালোকে মই কোৱা ধৰণে প্ৰতিটো বস্তুৰ জোখ দি দিব পাৰফেক্ট হ'বই কথাই নাই এয়া দেখিছেনে কিমান ধুনীয়া হৈছে বনালে নিশ্চয় গমেই পাব এইদৰে আপোনালোকে প্ৰথমবাৰ যদি বুনিয়া বনায় এইদৰে তেতিয়াও গম পাই যাব এয়া দেখিছেনে চেনী পানী কিমান ধুনীয়া ভিতৰলৈ সোমাই গৈছে এয়া মোৰ বুনিয়া ৰেডি হৈ গ'ল আপোনালোকে এইদৰে বনাব বনাই খাই কেনে পায় কমেণ্টত জনাব ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে